মৰিলো কি হ'ল ইমান চিঞৰিছ যে কাম নাই তোৰ ন ঐ তই মনে মনে থাকচোন ইমান চিঞৰি আছ যে অথনিৰ পৰা কাম নাই তোৰ হা মানে মাথাটো নষ্ট কৰি দিবি তই হেৰ ইমান চিঞৰি আছ অলপ শান্তিৰে থাকচোন ইমান বিষাই আছে তই শান্তিৰে থাকিব নোৱাৰ ঐ মনে মনে থাক বুলি কৈছে নহয় মনে মনে থাক ঐ মনে মনে থাক বুলি কৈছে নহয় মনে মনে থাক ঠিক আছে ময়ো মনে মনে থাকিম আৰু তয়ো মনে মনে থাকিবি আচ্ছা ঠিক আছে ঠিক আছে A few moments later. বিষাইছে মৰিলো মৰিলো মনে মনে থাকচোন মনে মনে থাক ইমান চিঞৰি আছ মাথাটো নষ্ট কৰি দিছ তই ঐ কি হ'ল হা কি হ'ল আবে দাঁতৰ বিষত থাকিব পৰা নাই তই ইমান চিঞৰি আছ যে অলপ মনে মনে থাকিব নোৱাৰ ঐ চাওঁ দাঁতত কি হ'ল চাওঁ চা তোৰ দেখোন দাঁতত কি হ'ল বে দাঁতত হে নকবি আৰু দেই কি হ'ল নকওঁ বুলি কৈ আছা যে ঐ তোৰ দেখোন দাঁতত পোকেহে ধৰিছে ইমান চিঞৰি আছ যে অথনিৰ পৰা কি পোকে ধৰিছে পোকে ধৰিছে দাঁততনো কেনেকে পোকে ধৰে হা তই পাগল হলি নেকি ঐ মই পাগল হোৱা নাই বুজিছ ঐ ৰচোন এক ছেকেণ্ড তোক মই দেখুৱাই আছো ঠিক আছে দেখাচোন তই ঐ ল চা আইনা ভাল দেচোন আইনাখন দে সোনকালে দে তাতে ধৰা পৰিব ঐ দাঁতত দেখোন পোকে ধৰিছে মই কৈছো নহয় পোকে ধৰিছে বুলি তইতো বিলিভে কৰা নাছিলি ঐ দাঁততনো পোকে ধৰে নে চালা মই আজিলৈকে গমেই পোৱা নাই ফল মূল শাক পাচলিতেহে ধৰে চালা এইবোৰ খাই পেলাই মোৰ দাঁতত পোকে ধৰিছে যেনেকুৱা লাগে তইতো মাৰিবি দেই মাৰিবি তই মানুহ সঁচাকে মাৰি দিবি ঐ কিয় হাঁহিছ হা মোৰ দাঁতৰ বিষ চাই পেলাই তোক মজা লাগিছে ঐ এই ফল মূলৰ কাৰণে তোৰ দাঁতত পোকে ধৰা নাই হা এইবোৰ খাই মোৰ দাঁতত পোকে ধৰিছে তই পণ্ডিতে কিনো জান এনচে মিলিয়ে তই প্ৰথমে কেপি বিমল খাবলৈ বাদ দে এই কেপি বিমল খাই তোৰ দাঁতত পোকে ধৰিছে তই মহা জ্ঞানী হ হা মই মৰি যাওঁ তথাপিও এইবোৰ খাবলৈ নেৰো ঐ এইবোৰ খাবলৈ বাদ দেচোন বাদ দে নহলে তোৰ দাঁত গোটেইকেইটা চফা হব হে বাদ দেচোন এইবোৰ লেকচাৰ বন্ধ কৰ মই মৰিবলৈ ধৰিছো তই এইবোৰ লেকচাৰ দি আছ হা মৰিলো ই ৰাতিও শান্তি নিদিব চাগে ঐ ইমান বিষাইছে যদি তই এটা কাম কৰ কি কাম বে যা ডাক্তৰ তালৈ যা তোৰ চব ঠিক হৈ যাব হা ঠিক আছে তই কলিয়েই যেতিয়া এতিয়াই যাম ডক্তৰ তালৈ 1 hour later. ছাৰ আহোনে আহা ছাৰ বহোনে বহা থেংক ইউ ছাৰ কি হ'ল তোমাৰ ছাৰ এই দাঁতত পোকে ধৰিছে নেকি ৰাতিপুৱাৰ পৰা বিষাই আছে চাওঁ ক'তনো পোকে ধৰিছে তোমাৰ দেখোন দাঁতৰ অৱস্থাই নাই কিবা কেপি বিমল খোৱা নেকি ছাৰ অলপ চলপ খাওঁ আৰু এইবোৰ খাবলৈ বাদ দিয়া তোমাৰ দাঁতৰ বিষৰ লগতে পেটৰ বিষো হ'ব ঠিক আছে ছাৰ আজিৰ পৰা নাখাওঁ তোমাৰ মুখটো মেলাচোন মই তোমাৰ দাঁতটো উলিয়াই দিম দাঁত উলিয়াব নালাগে ছাৰ মেডিচিন দিলেই ঠিক হৈ যাব আৰে মই ডাক্তৰ নে তুমি ডাক্তৰ মই যি কৈছো মানিব লাগিব ছাৰ মেডিচিনে একো কাম নিদিয়ে নেকি মেডিচিনে একো পাত্তাই নাপাব দাঁত উলিয়াবই লাগিব তোমাৰ এইটো দাঁত উলিয়াই দিলেহে বাকী দাঁতত পোকে নধৰিব ঠিক আছে ছাৰ হ'ব চাওঁ মুখটো মেলা
উলিয়ালো বুজিছানে ইমান লেতেৰা হৈ আছে ছাৰ আপুনি কি কৰিলে আপোনাক মই ওপৰৰ দাঁতটো উলিয়াবলৈ দিছিলো আপুনি তলৰটো উলিয়াই দিলে আপুনি পাগল নে কিমান ননচেন্স এইটো মই জানি বুজিয়ে কৈছো বুজিছা এনেকেনো কেলে কৈছে মোৰ ইমান ভাল দাঁতটো আপুনি উলিয়াই দিলে ছাৰ আপোনাক বহুত বেয়া পাইছো ৰবা তুমি আচল কথাটো বুজিয়ে পোৱা নাই কওক সোনকালে মই ৰৈ থাকিব নোৱাৰো হেৰা তোমাৰ ওপৰৰ দাঁতৰ পোকটো তলৰ দাঁতত বহি পেলাই ওপৰৰ দাঁতটো কাটি আছিল সেইকাৰণে মই তলৰ দাঁতটো উলিয়াই দিলো চাওঁচোন এতিয়া ক'তনো বহে পোকটো হা কি with